হাই ৰাইছা, কি কৰি আছা? পঢ়ি আছা? তুমি? মই পঢ়ি আছো। তুমিও পঢ়ি আছা? সঁচাই নে মিছাই নে এনেই কিতাপ লৈ বহি আছা? তাই এনেই বহি আছে, মই দেখিছো। ভালকে বহি আছে তাই। পঢ়ি আছা তুমি? সঁচা? তুমিও? মই কি বিচাৰ কৰা? তাই পঢ়া নাই? নাই। মই তোমাক ৰেখাই যে আই লাইক বুকস। অঁ, আচ্ছা পঢ়ি আছে এইটো। আচ্ছা ঠিক আছে। এইটো চেপ্টাৰটো কৈছিলে যে এতিয়া কিবা এটা বনাওঁ গৈ পেলাই। খাবা? হাই ফ্ৰেণ্ডছ, সকলোকে নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ। আৰু আজি মই বনাব ওলাইছোঁ আলুৰ চপ আৰু ফুলকবিৰ পকৰি। একচুৱেলি মই ভতিজী দুজনীৰ ফৰমাইছ হয়, সিহঁতক আলু চপ খাব লাগে, যাৰ কাৰণে মই আলু আৰু ফুলকবি আগতীয়াকৈ অলপ সিজাই লৈছোঁ। বাকীখিনি চাই থাকক কেনেকৈ বনাওঁ। এতিয়া মই ইয়াৰ পৰা ফুলকবিখিনি আগতীয়াকৈ ওলাই ল'ম, কাৰণ আলু সিজোতে দেৰি লাগিব আৰু ফুলকবিখিনি অলমষ্ট হৈয়ে গৈছে আৰু বেছি সিজি গ'লে ফুলকবি বেয়া লাগিব, গতিকে আগতীয়াকৈ ফুলকবিখিনি ওলাই ল'ম। এয়া ফুলকবিখিনি ইয়াত ওলাই লৈছোঁ। এতিয়া মই এটা বাচনত বেচন লৈ লৈছোঁ অলপ, আৰু ইয়াতে মই দিওঁ অকণমান জিৰা, অকণমান হালধি, অকণমান জলকীয়া গুড়া, আৰু লগতে অকণমান দি দিছোঁ গৰম মছলা, আৰু অকণ নিমখ। এইখিনি এতিয়া মই এইখিনি পানী দি পেলাই মিক্স কৰিম। বেচনৰ মিক্সাৰখিনি ৰেডি হৈ গৈছে। লগতে 3 পিচ ব্ৰেড লৈ লৈছোঁ, অকণমান গৰম কৰি ইয়াক গুড়ি কৰি ল'ম। এতিয়া মই আলুৰ পেষ্টখিনি বনাই লৈছোঁ। সৰু ল'ৰা ছোৱালী খাব যিহেতু, ইয়াত আমি মছলা ইউজ নকৰোঁ। অকণমান নিমখ দি লৈছোঁ, আৰু এতিয়া পিঁয়াজ দি লৈছোঁ মই, অকণমান কেঁচা জলকীয়া দিছোঁ, আৰু ধনিয়া পাত দি দিছোঁ। তেতিয়া মই ধুনীয়াকৈ মিক্স কৰিম এতিয়া। হৈ গ'ল আমাৰ। এতিয়া মই পোৱালি দুটাৰ কাৰণে ৰেডি কৰি লওঁ প্লেট দুটা। ফ্ৰেণ্ডছ, এতিয়া মোৰ প্লেট সজোৱা ৰেডি হৈ গ'ল। পোৱালি দুটাক দি থৈ আহোঁ, সিহঁতে পঢ়ি আছে, মনে মনে লৈ যাম। আৰু সিহঁতে ভাবি আছে মই বনাই আছোঁ, কমপ্লিট হৈ। এতিয়া মই দি থৈ আহোঁ পোৱালি দুটাক, সিহঁতে পঢ়ি আছে, চাব। হাই আম্মা, পঢ়ি আছা? এই আছা, কি বনাইছোঁ তুমি যে কৈছিলা। চোৱাচোন, খাই চোৱা। খাই চোৱা, ভালছে খোৱা, তেতিয়া সেইটো আলু চপটো টেষ্ট কৰা।
ভাল লাগিছে ইয়াম্মি হৈছে টাইপো এইটো তোমাৰ প্লেট Thank you, Okay. Chachu. Thank you. চোৱা খাই চোৱা কেনেকুৱা ভাল লাগিছে খাই। সেইটো আলু চপটো টেষ্ট কৰি কোৱা কেনেকুৱা লাগিছে ভাল লাগিছে ইয়াম্মি হৈছে Yummy হৈছে। Ah. অ'কে ঠিক আছে পঢ়া এতিয়া খাই হা Ah. হাই ফ্ৰেণ্ড এতিয়া সিহঁতক দি দিলোঁ সিহঁতে খাই আছে এতিয়া আমিও খাওঁ আৰু নতুন এটা ভিডিঅ'ত আকৌ লগ পাম বাই